ইফালে কারিপাহৰ নিহিত ড্ৰাগছৰ বেহা ডিমাপুৰৰ পৰা অসমলৈ নিদৰ সৰবৰা লাখ লাখ টকাৰ ড্ৰাগছ অসম নাগালেণ্ড সীমান্তত আৰক্ষীৰ ধাৰাবাহিক অভিযান এবাৰ বোকাজানৰ ডিলাইট গাড়ীৰ হেডলাইটৰ গোপন চেম্বাৰৰ পৰা 38টাকৈ চাবোনৰ বাকচ ওলাল 460 গ্ৰাম নিষিদ্ধ ড্ৰাগছ কাৰ্বি আংলং জিলাৰ উপ আৰক্ষী অধীক্ষক নাহিদ কৰিশ্মা আৰু বোকাজানৰ এছ ডি পি অ' জন দাসৰ নেতৃত্বত পুৰৰ বৃহৎ পৰিমাণৰ ব্ৰাউন চুগাৰ জব্দ কৰা হৈছে দেওবাৰে খটখটিৰ কালিৰাম বস্তিত আৰক্ষী তালাচীত এখন ডি আই বাহনৰ পৰা 40 লাখ টকা মূল্যৰ ব্ৰাউন চুগাৰ উদ্ধাৰ হোৱাৰ লগতে জালত পৰিছিল 3টাকৈ সৰবৰাহকাৰী 31 আগষ্টতো ডিলাইত এখন গাড়ীৰ পৰা 572 গ্ৰাম ব্ৰাউন চুগাৰ সহ আৰক্ষী জালত পৰিছিল 2টাকৈ ড্ৰাগছ সৰবৰাহকাৰী এনেদৰে সঘনে ড্ৰাগছ উদ্ধাৰ হোৱা কাৰ্যত শংকিত কৰিছে সচেতন মহল আৰু এটা ৰিকভাৰী হৈছে যে 47 বক্সেছ হেৰইন পোৱা গৈছে তাত যিকেইটা মানুহ ধৰা হৈছে তাৰে এজন আছিলে মুজাম্মিল আলী বুলি তেওঁ যেতিয়া আমি ধৰিলোঁ তেওঁ তাৰপিছত থানাত আনি ভালকৈ ইণ্টাৰগেশ্যন কৰাৰ মাজতে ক'লে যে যিখন আমি 31ষ্টত ধৰিছিলোঁ সেইখন ট্ৰাকত মানে যিমান আমি যেনেকৈ 33 বক্স ৰিকভাৰ কৰিছিলোঁ আৰু বক্সেছ মানে লুকাই আছে আৰু যিবিলাক মানুহে লুকুৱাই থৈছে তাক মানে সিহঁতি কণ্টেক্ট কৰিছে যে এই গাড়ীখন আমি উলিয়াই আনিব লাগে সেই কথাটো আমি গম পোৱাৰ লগে লগে তাক ইয়ালৈ লৈ অনা হ'ল ডিলাই থানালৈ অনা হ'ল আৰু তাৰ প্ৰেজেঞ্চত ইণ্ডিপেণ্ডেণ্ট উইটনেছৰ প্ৰেজেঞ্চত হাইৱে গাড়ীখন আকৌ চিজ মানে আকৌ আপোনাৰ ভালকৈ চেক কৰিলে গোটেই গাড়ীখন চেক কৰিলে গম পাইছে হেডলাইটৰ যিটো একদম ছিক্ৰেট চেম্বাৰ সিহঁতি বনাই যোনটো আমি খুলিব লগা নাছিলোঁ মেকানিক আনি হেডলাইট খোলাই তাৰ পৰা আকৌ আজি আমি 38টা বক্সেছ সেই ভেহিকেলখনৰ পৰা ৰিকভাৰ কৰা হৈছে এই 38 বক্সেছৰ আপোনাৰ ৱেট হ'ল 460 গ্ৰাম